অসমখনত আজি শান্তিৰ এক নতুন বুৰঞ্জী আৰম্ভ হল আজিৰ পৰা কিছু বছৰ আগলৈকে দেউতাক মাকে ৰাতি যদি লৰা ঘূৰি নাহে দেউতাক মাক চিন্তা নাছিলে আজি যদি ৰাতি হলেও লৰা ছোৱালী ঘূৰি নাহে দেউতাক মাকে ভাবে ক'ৰবাত ফাংচন চাই আছে কাৰো মনত কোনো ভয় নাই বহুদিনৰ পিছত আমাৰ অসমত আজিকালি বহাগ বিহু গুলীৰ শব্দ গ্ৰেনেডৰ শব্দ বমৰ শব্দত নহয় কুলি কেতেকীৰ মিঠা মাতত আমাৰ অসমত বহাগ বিহু আজিকালি অনুষ্ঠিত হয় আন্দোলন নোহোৱা হ'ল বন্ধ ধৰ্ণা ধৰ্মঘট নোহোৱা হ'ল আৰু চৰকাৰী কাৰ্যালয়বিলাকতো দুৰ্নীতি লাহে লাহে কমিবৰ বাবে আৰম্ভ কৰিছে আগতে চৰকাৰত এটা চাকৰি পাবৰ কাৰণে দুই লাখৰ পৰা এক কোটি টকালৈকে ঘোঁচ দিবলগীয়া আছিলে যদি মেজিষ্ট্ৰেট হব লাগে ডি এছ পি হব লাগে এক কোটি টকা ছাব ইনস্পেক্টৰ বা আন চাকৰিৰ বাবে বিশ লাখ আনকি অংগনবাদী চাকৰিৰ কাৰণেও দুই লাখ তিনি লাখ টকা খোজ দিবলগীয়া পৰিৱেশ আছিল আজি আপোনালোকে যোৱা তিনি বছৰত মই অসমত এক লাখ চৰকাৰী চাকৰি দিলো কোনোবাই এটা টকা খাব পাৰিলে কোনোবাই এটা টকা খাব পাৰিলে আজি অসমত চৰকাৰী চাকৰি কোনে পায় ৰিক্সা চালকৰ লৰা ঠেলা চালকৰ লৰা শ্ৰমিকৰ লৰা কৃষকৰ লৰা কাৰোবাৰ ঘৰত কাম কৰি যি মহিলাই নিজৰ লৰা ছোৱালীক পঢ়াইছিল তেনে লৰা ছোৱালীয়ে আজিকালি চৰকাৰী চাকৰি পায় দুৰ্নীতি নাই চাকৰি নামত কোনেও টকা লব নোৱাৰে চাকৰি পোৱাৰ পিছত টিভিত যেতিয়া সাক্ষাৎকাৰ হয় আপোনালোকে নিজে দেখা পাই মানুহে নিজৰ জীৱনৰ কাহিনী কয় যে মই বজাৰত তৰকাৰী বিক্ৰী কৰি লৰাক পঢ়াইছিলো আজি লৰাই চাকৰি পাইছে সেইকাৰণে আমাৰ নিবনুৱা যুৱক যুৱতীয়ে আৰু যাতে চৰকাৰী চাকৰি পাব পাৰে এই বছৰ আমি আৰু পঞ্চাশ হাজাৰ লৰা ছোৱালীক নতুনকৈ চৰকাৰী চাকৰি দিম এক লাখ হৈ গ'ল এক লাখত কোনো দুৰ্নীতি নাই আৰু নতুনকৈ এই বছৰত আমি পঞ্চাছ হাজাৰ আৰু চৰকাৰী চাকৰি দিম জুলাই মাহত পুলিচৰ ইণ্টাৰভিউ ছেপ্টেম্বৰ মাহত শিক্ষকৰ ইণ্টাৰভিউ এই ধৰণে এই বছৰটোত আমি পঞ্চাশ হাজাৰ চৰকাৰী চাকৰি আমাৰ লৰা ছোৱালী বিলাকক আমি আগবঢ়াম আপোনালোকে মনত পেলাওক কংগ্ৰেছৰ দিনত ইমান নিকা চাকৰি কেতিয়াবা হৈছিল নেকি হৈছিলে নেকি কংগ্ৰেছৰ দিনত আজি যেনেকে দেশখন শান্তিত আছে আগতে দেশখন ইমান শান্তিত আছিলে নেকি আজি আপোনালোকে চাওক মোদী ডাঙৰীয়াই আমাক ৰেচন কাৰ্ড দিলে ৰেচন কাৰ্ডত আমি পাঁচ কেজিকৈ বিনামূলীয়া চাউল পাওঁ উজলা গেছ পাওঁ আৰু ৰেচন কাৰ্ডত আমি আয়ুস্মান ভাৰতৰ কাৰ্ড আমি পাওঁ বেমাৰ আজাৰ হ'লে পাঁচ লাখ টকালৈকে আমি মেডিকেলত বিনামূলীয়াকৈ চিকিৎসা ল'ব পাৰোঁ আজি আমি যেতিয়া যোৱাবাৰ ইলেকশ্যনত অৰুণোদয় আঁচনি আৰম্ভ কৰিছিলো তেতিয়া মোক কংগ্ৰেছৰ মানুহবিলাকে হাঁহিছিলে বোলে কেনেকে অৰুণোদয় হ'ব টকা কেনেকে পাব তেতিয়া মই কৈছিলো যে মোদী ডাঙৰীয়াই বেংকত একাউণ্ট খুলিছে কোনো কথা নাই আমি চবৰ বেংকৰ একাউণ্টত টকা পঠাই দিম তেতিয়া কংগ্ৰেছে কৈছিলে যে এইবোৰ ভেলকি বাজি ইলেকশ্যন যাব অৰুণোদয় শেষ হ'ব ইলেকশ্যন হ'ল মই মুখ্যমন্ত্ৰী হলো অৰুণোদয় আজি আঠশ ত্ৰিশ টকাৰ পৰা চাৰে বাৰশ টকা হল এতিয়া কংগ্ৰেছৰ মানুহেও মোক কয় যে আমাকো অৰুণোদয় লাগে কংগ্ৰেছৰ মানুহেও কয় আমাকো